যিসকলে দলগাঁৱৰ পৰা ভিডিঅ'টো চাই আছে অকণমান গুৰুত্ব সহকাৰে চাব, কাৰণ দুজন মহাধুৰন্ধৰ সুৰৰ পৰা আপোনালোকক সতৰ্ক কৰি দিব ওলাইছো। তেওঁলোকৰ চেহেৰা মই আপোনালোকক আজি দেখুৱাব ওলাইছো। আজি বহুদিনৰ পৰা দুজন মহাধুৰন্ধৰ সুৰ, যিসকলে দলগাঁৱৰ পৰা ভিডিঅ'টো চাই আছে নিশ্চয় মোক বহুতেই চিনি পাব। দলগাঁও বেচিক ট্ৰেইনিং চেণ্টাৰৰ সন্মুখত মোৰ ৰিক্সা ডিলাৰ এখন আছে, আৰু এই সুৰ দুজনে আজি বহুদিনৰ পৰা ইণ্ডাষ্ট্ৰি দলগাঁও ইণ্ডাষ্ট্ৰিৰ পৰা আপোনাৰ ফৰেষ্ট গেটলৈকে এইখিনি এৰিয়াত যিমান দোকান পোহৰ আছে, মানুহৰ ঘৰ বাৰী আছে, এইসমূহৰ পৰা আনকি বেচিক ট্ৰেইনিং চেণ্টাৰৰ ভিতৰত কিছুদিন পূৰ্বে জুয়ো লগাই দিছিলে অফিচ ৰুমত, বহু বস্তু চুৰি কৰি লৈ গ'ল, আৰু এই দোকান পোহাৰৰ বস্তুবিলাক চুৰি কৰি লৈ গৈছে, মানুহৰ ঘৰৰ চাইকেল, হাঁহ কুকুৰা ইত্যাদি চুৰি কৰি লৈ গৈছে, কিন্তু আজিলৈকে কোনো ধৰিব পৰা নাই তেওঁলোক কোন। আৰু যোৱা জানুৱাৰীৰ 29 তাৰিখে 10:31 বজাত মোৰ দোকান ই ৰিক্সা ডিলাৰৰ সন্মুখত বাৰান্দাত লগাই থোৱা এখন লাইট, এই লাইটখন চুৰি কৰিব আহিছিল, আৰু মোৰ দোকানত চিচি কেমেৰা থকা সত্ত্বেও এই ধুৰন্ধৰ চুৰ দুজনে, ইমান নিলজ্জ চুৰ দুজনে সেই লাইটটো চুৰি কৰি লৈ গ'ল। চাওকচোন তেওঁলোকৰ এই মানসিকতা কি পৰ্যায় গৈ পাইছে। তো এই চুৰ দুজনক ধৰি মানে চিনাক্তকৰণ কৰাত আপোনালোক সকলোৱে সহযোগ কৰক, সহায় কৰক, আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে এই তেওঁলোকে ভৱিষ্যতে এনে কাৰণ আৰু ক'তো কৰাৰ সাহস কৰিব নোৱাৰে। আৰু মই আপোনালোকক কেতিয়াবা চিচিৰ ফুটেজখিনি দেখুৱাই আছোঁ, যদি যিসকলে এই ল'ৰা দুজনক দেখিছে বা চিনি পায় নিশ্চয় চিনি পাব, যদিও মাস্ক লগাই আছে, গতিকে যদি চিনি পায় অকণমান কমেণ্ট বক্সত জনাই দিব কোন হয়। আমি ষ্টাইলত মানে এণ্ট্ৰি কৰিব এই লাইট চুৰ দুটা, দুজন আছে চাইকেল লৈ আহে, দলগাঁও চাৰিআলি ফালৰ পৰা আহিছে, আহি চাইকেলখন ঘূৰাইছে, ঘূৰাই আকৌ ইয়াত আহিছে, যদিও মাস্ক লগাই আহিছে। মই ভাবোঁ যিসকলে চিনি পায় বা যিসকলৰ ঘৰৰ ওচৰত হ'লেও চিনি পাব, বডি লেংগুৱেজ বা বডি চাই কোন হয়, যদি চিনি পায় মোক কাইণ্ডলি মেছেজ কৰি হ'লেও জনাব। মই বিচাৰোঁ এনে কাৰ্য যাতে তেওঁলোক দ্বিতীয়বাৰ মানে কৰাৰ চিন্তা নকৰে, গতিকে ভিডিঅ'টো শ্বেয়াৰ কৰি দি এওঁলোকক লজ্জিত কৰাত সহায় কৰক, নহ'লে এই বয়সতে এওঁলোক যি কাম ষ্টাৰ্ট কৰিছে আগন্তুক দিনত আজি সেইটো কালি সেইটো কৰি ভৱিষ্যতে বহুত ডাঙৰ ঘটনা ঘটাব, গতিকে শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টো। ধন্যবাদ।